ছাত্ৰ-ছাত্ৰীসকল মই আজি আকৌ এটা ভিডিঅ' লৈ আহিছোঁ ভিডিঅ'টো ষষ্ঠ শ্ৰেণীৰ অসমীয়া বিষয়ৰ উন্মেষ পাঠ্যপুথিৰ ষষ্ঠ পাঠ বৈজ্ঞানিক মানসিকতা আৰু আমাৰ সমাজ। এই পাঠটোত মানুহৰ মানসিকতা যে বৈজ্ঞানিক হ'ব লাগে তাৰ বিষয়ে বুজোৱা হৈছে আৰু সমাজখনক আগবঢ়াই লৈ যাবলৈ হ'লে অন্ধকাৰৰ পৰা পোহৰলৈ আনিবলৈ হ'লে অন্ধবিশ্বাস আৰু কুসংস্কাৰৰ পৰা যে আমি মুক্ত হ'ব লাগে, সমাজখন মুক্ত হ'ব লাগে তাৰ বিষয়ে বুজোৱা হৈছে। বৰ্তমান সমাজত প্ৰতিজন ব্যক্তিৰ মন বৈজ্ঞানিক হোৱাটো বাঞ্ছনীয়। এই বিষয়ে গোটেই পাঠটোত বুজোৱা হৈছে। আমি প্ৰশ্নৰ উত্তৰলৈ যাওঁ আহাচোন। বৈজ্ঞানিক মানসিকতা আৰু সমাজ। ১ নম্বৰত আছে তলত দিয়া প্ৰশ্নসমূহৰ শুদ্ধ উত্তৰটো বাছি উলিয়াই সঠিক বৃত্তটো পূৰ কৰা। যেনেকৈ প্ৰতিটো পাঠতে দুটা থাকে, MCQ থাকে, অপশ্যন 4টা থাকে। সেই দুটা ইয়াত আমি কি পালোঁ যে ১ নম্বৰৰ প্ৰশ্ন হ'ল সৰ্পই দংশন কৰিলে কি কৰা উচিত? যে সাপে খুটিলে কি কৰা উচিত? অপশ্যন 4টা দিছে চাফ চিকুণকৈ থকা উচিত, ৰাশিফল চোৱা উচিত, বেজৰ ওচৰলৈ যোৱা উচিত, ডাক্তৰৰ ওচৰলৈ যোৱা উচিত। শুদ্ধ উত্তৰটো হ'ল ডাক্তৰৰ ওচৰলৈ যোৱা উচিত। বুজি পালা? শুদ্ধ উত্তৰটো এইটো ডাক্তৰৰ ওচৰলৈ যোৱা উচিত। আমি সাপে খুটিলে কেতিয়াও ৰৈ থাকিব নালাগে আৰু বেলেগ একো কৰিব নালাগে, পোনে পোনে ডাক্তৰৰ ওচৰলৈ যাব লাগে। তাৰপিছত চোৱা ২ নম্বৰ প্ৰশ্নটো কি আছে? আমি ৰাশিফল চাই দৈনন্দিন কাম কিয় কৰিব নালাগে? এই যে কেতিয়াবা মানুহে উঠি পেলাই বাতৰি কাকতখন লয়, তাত ৰাশিফল লিখা থাকে, সেই ৰাশিফল চাই কিছুমান মানুহে কাম কৰে। যে পাঠটোত কৈছে যে আমি ৰাশিফল চাই কিয় কাম কৰিব নালাগে? অপশ্যন চোৱা 4টা দিছে। ই সৰু কথা হোৱাৰ বাবে, ই আমাৰ পৰম্পৰা নোহোৱাৰ বাবে, ইয়াৰ বৈজ্ঞানিক ভিত্তি নথকাৰ বাবে, আমি শিক্ষা দীক্ষাত পিছ পৰি থকাৰ বাবে। উত্তৰ কি দিছে চোৱা? উত্তৰটো হ'ল ইয়াৰ বৈজ্ঞানিক ভিত্তি নথকাৰ বাবে। ঠিক আছে, যে ইয়াৰ কোনো বৈজ্ঞানিক ভিত্তি নাই। এতিয়া এই ২ নম্বৰটো আমি কিয় বাছি ল'লোঁ উত্তৰটো? এই যে ইয়াৰ বৈজ্ঞানিক ভিত্তি নথকাৰ বাবে, এইটো আমি কিয় বাছি ল'লোঁ? ইয়াৰ উত্তৰ হ'ল যে এইটো উত্তৰ শুদ্ধ বুলি বাছি লোৱাৰ কাৰণ হ'ল যে ৰাশিফল চাই দৈনন্দিন কাম কৰাৰ কোনো বৈজ্ঞানিক ভিত্তি নাই। ই এটা অন্ধবিশ্বাসী মনৰ পৰিচায়কহে মাত্ৰ। ঠিক আছে, বুজি পালা? ১ আৰু ২ প্ৰশ্নৰ উত্তৰ লিখি ল'বা তোমালোকে। এতিয়া আমি ৩ নম্বৰলৈ যাওঁ। ৩ নম্বৰ হ'ল ক অংশৰ লগত খ অংশৰ অৰ্থ মিলোৱা। যে অৰ্থ দিয়া আছে, শব্দ অৰ্থ সেইটো মিলাব দিছে। মই মিলাই দিছোঁ। অনুসন্ধিৎসু মানে কৌতূহলী, স্বাস্থ্যসন্মত স্বাস্থ্যকৰ, যুক্তিনিষ্ঠ যুক্তি থকা, বিৰল পাবলৈ টান, বিকল্প এটাৰ সলনি আন এটা, পৰম্পৰা পূৰ্বৰ পৰা চলি অহা নীতি, প্ৰজ্ঞা তীক্ষ্ণ বুদ্ধি তত্ত্বজ্ঞান। ঠিক আছে, মই লিখি দিছোঁ, তোমালোকে লিখিবা। এতিয়া চোৱা ৪ নম্বৰ। তলত দিয়া প্ৰশ্নবোৰৰ উত্তৰ কোৱা আৰু লিখা। এতিয়া প্ৰশ্নবোৰৰ উত্তৰ কোৱা আৰু লিখা ক'বলৈ দিছে মানে লিখিবলৈ দিছে। এতিয়া ৪ নম্বৰৰ প্ৰশ্নৰ প্ৰথমটো হ'ল বৈজ্ঞানিক মন আৰু মানসিকতা বুলিলে কি বুজা? বৈজ্ঞানিক মন আৰু মানসিকতা বুলিলে কি বুজা? উত্তৰ চোৱা। অনুসন্ধিৎসু মনেৰে প্ৰতিটো কথা চালি জাৰি চাই সিদ্ধান্ত লোৱাটোৱেই হ'ল বৈজ্ঞানিক মন। আকৌ বৈজ্ঞানিক মনটোৱে শুদ্ধ বুলি দেখুৱাই দিয়া পথটোৱেদি আগুৱাই যোৱাটো হ'ল বৈজ্ঞানিক মানসিকতা। ঠিক আছে, যে চালি জাৰি চাই সিদ্ধান্ত, আমি যিকোনো ডিচিশ্যন যেতিয়া ল'ম চালি জাৰি চাই, সেইটো হ'ল আমাৰ বৈজ্ঞানিক মন। আকৌ সেই বৈজ্ঞানিক মনটো দিয়ে
যেতিয়া শুদ্ধ বুলি দেখুৱাই দিয়া পদটোৱেদি আগুৱাই যোৱাটো হ'ল আমাৰ মানসিকতা, বৈজ্ঞানিক মানসিকতা। ঠিক আছে, এতিয়া খটো চোৱা। আমাৰ সমাজত এতিয়াও কিছুমান অবৈজ্ঞানিক ক্ৰিয়াকলাপ প্ৰচলিত হৈ থকাৰ কাৰণ কি? যে এতিয়াও কিছুমান অবৈজ্ঞানিক কাম চলি আছে, সেইটোৰ কাৰণ কি? উত্তৰ হ'ল, আমাৰ সমাজত এতিয়াও কিছুমান অবৈজ্ঞানিক ক্ৰিয়াকলাপ প্ৰচলিত হৈ থকাৰ কাৰণ হ'ল মানুহৰ শিক্ষা আৰু বৈজ্ঞানিক মানসিকতাৰ অভাৱ। যে মানুহৰ শিক্ষা আৰু বৈজ্ঞানিক মানসিকতাৰ অভাৱৰ বাবে আমাৰ সমাজত এতিয়াও কিছুমান অবৈজ্ঞানিক ক্ৰিয়াকলাপ চলি থাকে। তাৰপিছত গ চোৱা। গটোৰ প্ৰশ্ন হ'ল, ভাল দিন বাৰ চাই কাম কৰাৰ যুক্তিযুক্ততা আছেনে? উত্তৰ, ভাল দিন বাৰ চাই কাম কৰাৰ যুক্তিযুক্ততা একেবাৰে নাই। এইটো অন্ধবিশ্বাস বা কুসংস্কাৰী মনৰ পৰিচায়কহে মাত্ৰ, ইয়াৰ বৈজ্ঞানিক ভিত্তি নাই। যে দিন বাৰ চাই কাম কৰাটো এটা অবৈজ্ঞানিক, ইয়াৰ কোনো বৈজ্ঞানিক ভিত্তি নাই। ঠিক আছে, এতিয়া ঘটো চোৱা। ছাত্ৰ ছাত্ৰীসকলৰ মনত বৈজ্ঞানিক মানসিকতাৰ বীজ কিয় ৰোপণ কৰা উচিত? উত্তৰ হ'ল, সমাজত আগৰে পৰা প্ৰচলিত অন্ধবিশ্বাস আৰু কুসংস্কাৰ কথাবোৰ এৰিব পৰাকৈ ছাত্ৰ ছাত্ৰীসকলৰ মন মুকলি কৰিব লাগিব। তাৰ বাবে তেওঁলোকৰ কুমলীয়া মনতেই বৈজ্ঞানিক মানসিকতাৰ বীজ ৰোপণ কৰিব লাগে। চোৱা। অতীজত আমাৰ সমাজত অসুখ বিসুখ হ'লে তেনে ব্যক্তিক কাৰ ওচৰলৈ নিয়াৰ প্ৰথা আছিল? উত্তৰ হ'ল, অতীজত কোনো ব্যক্তিৰ অসুখ বিসুখ হ'লে তেনে ব্যক্তিক বেজ বা বৈদ্যৰ ওচৰলৈ নিয়াৰ প্ৰথা আছিল। এই প্ৰথাটো অন্ধবিশ্বাস আৰু অবৈজ্ঞানিক চিন্তাধাৰাৰ ফল। ঠিক আছে, 4 নম্বৰটো হ'ল। এতিয়া আমি 5 নম্বৰৰ উত্তৰলৈ যাম। 5 নম্বৰ চোৱা। তলত দিয়া প্ৰশ্নকেইটাৰ উত্তৰ আলোচনা কৰি কোৱা আৰু লিখা। প্ৰশ্নটো হ'ল, বাহিৰত ফুৰি চাকি অহা কাপোৰ কানিৰে পাকঘৰত সোমাবলৈ নিদিয়াৰ আঁৰত কি বৈজ্ঞানিক ভিত্তি লুকাই আছে? উত্তৰটো চোৱা। বাহিৰত ফুৰি চাকি অহা কাপোৰ কানিৰে পাকঘৰত সোমাবলৈ নিদিয়াৰ আঁৰত বৈজ্ঞানিক ভিত্তি লুকাই আছে। এই বিশ্বাসটো মূলতে কুসংস্কাৰ বুলি ধৰা হ'লেও ইয়াৰ আঁৰত এটা বৈজ্ঞানিক যুক্তি আছে। বাহিৰত পিন্ধা কাপোৰত ধূলি মাকতিকে আদি কৰি বিভিন্ন বীজাণু লাগি আহিব পাৰে, যাৰ ফলত পাকঘৰত সোমালে খাদ্যদ্ৰব্য দূষিত হোৱাৰ সম্ভাৱনা থাকে। সেয়েহে চাফ চিকুণকৈ পাকঘৰত সোমোৱাটোহে স্বাস্থ্যসন্মত। ঠিক আছে, এতিয়া খটো চাওঁ। খ হ'ল, বৈজ্ঞানিক মানসিকতাৰ গৰাকী হ'বলৈ শিক্ষিত হোৱাটো জৰুৰী নেকি? এজন মানুহে কেনেদৰে বৈজ্ঞানিক মানসিকতাৰ গৰাকী হ'ব পাৰে? ইয়াৰ উত্তৰ চোৱা। যে বৈজ্ঞানিক মানসিকতাৰ গৰাকী হ'বলৈ এজন মানুহ শিক্ষিত হোৱাটো জৰুৰী নহয়। নিৰক্ষৰ লোক এজনো বৈজ্ঞানিক মনৰ অধিকাৰী হ'ব পাৰে। মাত্ৰ তেওঁৰ থাকিব লাগিব প্ৰতিটো কথা বা ঘটনাৰ কাৰণবোৰ যুক্তিনিষ্ঠভাৱে সহিয়াই চোৱাৰ একোটা মন। যুক্তিৰে সকলো কথা চালি জাৰি চাব লাগে। আগৰে পৰা চলি অহা বুলিয়েই অবৈজ্ঞানিক কথাবোৰ চলাই যাব নালাগে আৰু আগৰে পৰা চলি অহা যুক্তিপূৰ্ণ কথাবোৰ এৰি দিব নালাগে। ঠিক আছে, গ নম্বৰটো চোৱা। সমাজ এখনৰ উন্নতিৰ বাবে অন্ধবিশ্বাস আৰু কুসংস্কাৰ কিয় বৰ্জন কৰিব লাগে? উত্তৰ হ'ল, অন্ধবিশ্বাস আৰু কুসংস্কাৰ সমাজৰ উন্নতিত বাধা দিয়ে। আমাৰ সমাজখনক সৰ্বাংগ সুন্দৰ কৰিবলৈ হ'লে অন্ধবিশ্বাস আৰু কুসংস্কাৰ বৰ্জন কৰিব লাগিব। ঠিক আছে, আমাৰ প্ৰশ্নৰ উত্তৰ হৈ গ'ল। এতিয়া ভাষা অধ্যয়ন চাই লওঁ। ভাষা অধ্যয়নত চোৱা। 6 নম্বৰ আছে, তলত দিয়া বিশেষ্য পদ বুজোৱা শব্দকেইটাত ইক প্ৰত্যয় যোগ কৰি ইয়াৰ বিশেষণ ৰূপটো
লিখা ইক প্ৰত্যয় তাৰ আগতে উদাহৰণ দিয়া আছে মনস যোগ ইক মানসিক ঈশ্বৰ যোগ ইক ঐশ্বৰিক মধ্যম যোগ ইক মাধ্যমিক স্বভাৱ যোগ ইক স্বাভাৱিক মূল যোগ ইক মৌলিক মুখ যোগ ইক মৌখিক এতিয়া এইখন চোৱা এইটো দিছে মই ইয়াত লিখি দিছোঁ উপন্যাস যোগ ইক ঔপন্যাসিক ইতিহাস যোগ ইক ঐতিহাসিক শিক্ষা যোগ ইক শৈক্ষিক বাণিজ্য যোগ ইক বাণিজ্যিক ভূগোল যোগ ইক ভৌগোলিক ঠিক আছে বুজি পাইছা 7 নম্বৰ চোৱা তলত দিয়া শব্দবোৰৰ আৰ্হিত বাকচত থকা শব্দবোৰৰ বিপৰীত অৰ্থ বুজোৱা শব্দসমূহ লিখা বিপৰীত শব্দ বুজোৱা শব্দ লিখিব দিছে অপজিট ৱৰ্ড কি সময় মানে এটা উদাহৰণ দিছে বৈজ্ঞানিক অবৈজ্ঞানিক গতিকে এনেদৰে লিখিব দিছে সময় অসময় সাধু অসাধু ন্যায় অন্যায় ক্লান্ত অক্লান্ত শান্ত অশান্ত ভয় অভয় এইকেইটা তোমালোকে লিখি দিবা মই লিখিয়ে দিছোঁ তাৰপিছত চোৱা 8 নম্বৰ কি আছে যে উদাহৰণৰ দৰে তলত দিয়া শব্দকেইটাৰ গুণবাচক বিশেষ্য ৰূপটো লিখা উদাহৰণ দিছে ওপৰত যে প্ৰৱণ যুক্তা প্ৰৱণতা মানসিক যুক্তা মানসিকতা তেনেকৈ তা প্ৰত্যয় যোগ কৰি লিখিব দিছে গতিকে আমি তা প্ৰত্যয় যোগ দিকে যোৱা সৰল যুক্তা সৰলতা দুৰ্বল যুক্তা দুৰ্বলতা নম্ৰ যুক্তা নম্ৰতা ভদ্ৰ যুক্তা ভদ্ৰতা দৃঢ় যুক্তা দৃঢ়তা উচ্চ যুক্তা উচ্চতা ঠিক আছে এতিয়া চোৱা 9 নম্বৰ পাঠটোত থকা বুৰ বিলাক সমূহখিনি সকল আদি যোগ হৈ বহুবচন বুজোৱা শব্দবোৰ বিচাৰি উলিয়াই লিখা যে বহুবচন বুজোৱা শব্দ লিখিব দিছে বুৰ মই পাঠটোত বিচাৰি কেইটা পাইছোঁ যে বুৰ সাজবোৰ কথাবোৰ অন্ধবিশ্বাসবোৰ মানুহবোৰ আৰু আছে বিলাক মানুহবিলাক সমূহ অঞ্চলসমূহ চেনেলসমূহ খিনি পানীখিনি সকল ব্যক্তিসকল ঠিক আছে বুজি পাইছে আমাৰ এইটো পাঠৰ গোটেই প্ৰশ্নৰ উত্তৰ হৈ গ'ল আমি ইয়াৰ পিছত আন এটা পাঠ আৰম্ভ কৰিম তোমালোকে কিবা বুজি নাপালে কমেণ্টৰ জৰিয়তে সুধিবা আজিলৈ ইমানতে ধন্যবাদ